বন্ধুসকল, আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আৰু মোৰ সন্মুখত আছে মজিবুৰ ইঞ্জিনিয়াৰ ছাৰ। তেখেতে অকণমান গ্ৰাছ কেনেকৈ কাটিং কৰে আমাক দেখুৱাব, তাৰ বিষয়ে অলপ নলেজ দিব। আহক, গ্ৰাছ কাটিং ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ঘণ্টাত কিমান তেল যায়? ঘণ্টাত আধা লিটাৰ। আধা লিটাৰ। ইয়াৰ পাৰফৰ্মেঞ্চ বৰ ভাল ন? বিৰাট মস্তি। কিমান কাটিব পাৰি ঘণ্টাত? এক বিঘা, আধা বিঘা? নাই, এক কঠা। এক কঠা মাটি ছুইজাৰলেণ্ডৰ মানুহে। এইটো ভিডিঅ'ত এটা এটা বস্তু আমাক ভালকৈ ছাৰে দেখুৱাইছে আৰু ফিটা কেনেকৈ লগাব লাগে তাৰ কিছু আভাস দিছে। এইটো ভিডিঅ' কৰাৰ আগতে মই ভাবিছিলোঁ ইয়াতে কিছুমান ব্লেড ইউজ কৰা হয় চাগে, কিন্তু নহয়, ইয়াত বিশেষ ফিটাৰ ইউজ কৰা হয় আৰু সেই ফিটাটোৱে গ্ৰাছখিনি ধুনীয়াকৈ কাটে। যিকোনো ফিটাৰ ইয়াত ইউজ কৰিব নোৱাৰি। মহফিল বনি তুম জো মিলে মঞ্জিল মিলে এসা দিওয়ানা হুয়া গয়ে দিল আপকে প্যার মে এসা দিওয়ানা হুয়া গয়ে দিল আপকে প্যার দিওয়ানা হুয়া গয়ে দিল আপকে প্যার মে। মহাবত হ্যাঁ মেরে রূবরূ মেরে তমন্না মে নিগাহো মে হ্যাঁ বস তু হি তু বেচানি মে আহে বারে রব সে তুঝে আপকে প্যার মে এসা দিওয়ানা হুয়া গয়ে দিল আপকে প্যার।